নমস্কার, নিউজ নাওৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস। চাওঁ কি আছে আজি আমাৰ সংবাদত। চিৰসেউজ জ্যোতি সন্মানেৰে সন্মানিত পুষ্পা গগৈৰ ইহলীলা সম্বৰণ। নিউজ নাওৰ এক ৰিপৰ্ট। যোৰহাট জেইলৰ নিবাসী বিশিষ্ট মহিলা জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা, যোৰহাট টাই সাংস্কৃতিক গৱেষণা কেন্দ্ৰ আৰু শিক্ষা বিকাশ সমিতিৰ সভানেত্ৰী, সদৌ অসম আহোম সন্মিলনৰ উপসভানেত্ৰী, সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ উপদেষ্টা, যোৰহাট জিলা পৰিষদ লেখিকা সমাৰোহ সমিতিৰ সভানেত্ৰী, সাহিত্যিক পেঞ্চন প্ৰাপক 20খন মৌলিক গ্ৰন্থৰ স্ৰষ্টা এগৰাকী বিশিষ্ট লেখিকা পুষ্পা গগৈ 20 নৱেম্বৰ বিয়লি 4 বজাত বাৰ্ধক্যজনিত কাৰণত পৰলোক প্ৰাপ্তি ঘটে। তেখেতৰ বিয়োগত শৈক্ষিক সামাজিক ক্ষেত্ৰখনত অপূৰণীয় ক্ষতি হয়। পুষ্পা গগৈ বাইদেউ যোৰহাটৰ মহিলাসকলৰ সকলোৰে এটা প্ৰেৰণাৰ উৎস আছিলে। এই 85 বছৰ বয়সতো বাইদেউ এগৰাকী সফল গাভৰুৰ দৰে সাংগঠনিক দক্ষতাৰে সৈতে যোৰহাটত কেইবাটাও মহিলা অনুষ্ঠান গঢ়ি তুলিলে। তেখেতৰ নিজৰ মৌলিক গ্ৰন্থ এতিয়ালৈকে 20খন প্ৰকাশিত হৈছে আৰু কিছু অপ্ৰকাশিত হৈছে। তাৰোপৰি বহুতো গ্ৰন্থ তেখেতে সম্পাদনা কৰিছিল। তেখেতে প্ৰথম অৱস্থাত জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপিকা হিচাপে কৰ্মত যোগদান কৰিছিল। তাৰপিছত তেখেতে তাৰ মুৰব্বী অধ্যাপিকাও হৈছিল। অৱসৰ পোৱাৰ পিছত তেখেতে সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ লগত জড়িত হৈছিল। সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ তেখেতে বৰ্তমানৰ উপদেষ্টা আৰু আগৰ উপসভানেত্ৰী আৰু আমাৰ যিখন মুখপত্ৰ লেখিকা সেইখন সম্পাদনা কৰাৰ উপৰিও সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ লেখিকাৰ জীৱনী, কবিতাৰ কিতাপ, কেইবাখনো গ্ৰন্থ তেখেতে সম্পাদনা কৰিছিল। আৰু লেখিকা সমাৰোহৰ উপৰিও তেখেতে যোৰহাটৰ জয়া মহিলা সমিতি আৰু টাই চাবৰ লগত তেখেত বিশেষভাৱে ঘনিষ্ঠ হৈ আছিল। তেখেতে টাই চাবৰ বৰ্তমান সভানেত্ৰী হৈ আছে। যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিৰ তেখেত বৰ্তমানৰ উপদেষ্টা আৰু আগৰ সভানেত্ৰী আছিল। যোৰহাট শাখাৰ তেখেতে সম্পাদিকা সভানেত্ৰী আছিল আৰু তাৰপিছত তেখেতে জিলা পৰিষদৰ সভা কামত যোগদান কৰিছে। টাই চাবত থাকোঁতেই তেখেতে মহিলাসকলক সংগঠিত কৰি জয়া মহিলা সমিতি গঠন কৰিছিল আৰু জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰা অৱসৰ লোৱাৰ পিছত তেখেতে নিজস্বভাৱে অসমীয়া এটা স্নাতকোত্তৰ শ্ৰেণী জয়া ভৱনতে আৰম্ভ কৰিছিল। গতিকে এনেকৈ এগৰাকী বহুমুখী প্ৰতিভা সম্পন্ন কবি, কল্পকাৰ, অনুবাদক, প্ৰবন্ধকাৰ এনেকুৱা এগৰাকী মহিলা আমাৰ মাজৰ পৰা হেৰাই যোৱাৰ ক্ষেত্ৰত যোৰহাটৰ মহিলা সমাজ আমি অতি মৰ্মাহত হৈছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তি লাভ কৰে। পৰৱৰ্তী বাতৰি। টিয়কত ভয়ংকৰ দুৰ্ঘটনাত পতিত হোৱা দৰিদ্ৰ পৰিয়ালৰ ঋতু শইকীয়াই জীৱন মৃত্যুৰে সম্প্ৰতি গুৱাহাটীত চিকিৎসাধীন ঋণ্টুৰ পৰিয়ালে বিচাৰিছে ৰাইজৰ সঁহাৰি। নিউজ নাওৰ এক ৰিপৰ্ট। যোৱা 17 নৱেম্বৰত টিয়কৰ মদৈজানত এক ভয়ানক দুৰ্ঘটনাত পতিত হৈ সংকটজনক অৱস্থাত জীৱন মৃত্যুৰে যুঁজিছে বনাইৰ ঋণটো শইকীয়াই। প্ৰতি মঙলবাৰে সাপ্তাহিক বজাৰত শাক পাচলি বিক্ৰী আৰু ঘৰে ঘৰে চাহপাত বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰা দৰিদ্ৰ ঘৰখনৰ জীৱিকাৰ সম্বল বনাই নপমুৱা গাঁৱৰ সৰুপাই শইকীয়াৰ পুত্ৰ এতিয়া গুৱাহাটী ডাউন টাউন হাস্পাতালৰ ICU চিকিৎসাধীন। কিন্তু হঠাৎ অহা অমানিশাই পৰিয়ালটিৰ ওপৰত সৰগ ভাগি পৰাৰ দৰে হৈছে। উল্লেখযোগ্য যে দুৰ্ঘটনাটোত পতিত হৈ যুৱকজনে মূৰত যথেষ্ট আঘাত পোৱাৰ বাবে পুনৰ সুস্থ হৈ উঠিবলৈ বহু পৰিমাণৰ আৰ্থিক সাহায্যৰ প্ৰয়োজন। ইতিমধ্যে 3টা দিনত লক্ষাধিক টকা চিকিৎসাৰ ব্যয়ৰ নামত খৰচ হৈছে। এতিয়া বিচাৰিছে সহৃদয়বান ৰাইজৰ সঁহাৰি। যদি কোনো সদাশয় ব্যক্তিয়ে যুৱকজনক আৰ্থিক সাহায্য আগবঢ়াব বিচাৰে তেতিয়া প্ৰণৱ শইকীয়াৰ পাঞ্জাৱ ষ্টেট বেংক বৰভেটা তিনিআলি যোৰহাট শাখাৰ IFC কোড PSI
BB00212145 ৰ একাউণ্ট নম্বৰ 1465100001577ত জমা দিবলৈ অনুৰোধ কৰিছে। পৰিয়ালটিৰ যোগাযোগৰ নম্বৰ 8368896835ত যোগাযোগ কৰিবলৈ অনুৰোধ কৰিছে। টিয়কৰ পৰা সমীৰণ বৰঠাকুৰৰ ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট। পৰৱৰ্তী বাতৰি। সোণাৰীৰ খাপেখাতিৰ টিমন হাবি চাহ বাগিচাৰ পৰিচালকক অপহৰণ। চাৰিজন অস্ত্ৰধাৰী যুৱকে সেনাৰ পোছাকত আহি বাগিচাৰ বাংলাৰ পৰা অপহৰণ কৰে। চৰাইদেউ জিলাৰ সাপেখাতিৰ বৰুৱা নগৰৰ টিমন হাবি চাহ বাগিচাৰ পৰিচালক নুমল চন্দ্ৰ বৰুৱাক মঙলবাৰে নিশা প্ৰায় 7:45 বাগিচাৰ নিজা বাংলোৰ পৰা সেনাৰ পোছাকত অহা চাৰিজনীয়া অস্ত্ৰধাৰী দলে নিজকে আলফা স্বাধীনৰ সদস্য বুলি পৰিচয় দি অপহৰণ কৰা এক ঘটনাই সমগ্ৰ জিলাখনতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। ধনশিৰি কোম্পানীৰ বিষ্ণুপুৰ বাগিচাৰ অধীনৰ টিমন হাবি বাগিচাৰ পৰিচালক নুমল চন্দ্ৰ বৰুৱাৰ গৃহত মঙলবাৰে নিশা প্ৰায় 7:45 বাংলোৰ কলিং বেল বজোৱাত পৰিচালকগৰাকীয়ে দুৱাৰ খুলি দিয়াত অস্ত্ৰধাৰী দলটোৱে বাংলোৰ ভিতৰত প্ৰৱেশ কৰি দলটোৱে নুমল বৰুৱাক লগত নিয়াৰ কথা কোৱাত পত্নী ননিমা বৰুৱাই কিয় মোৰ স্বামীক নিব আহিছে বুলি প্ৰশ্ন কৰাত দলটোৱে বাগিচাৰ মালিকৰ সংক্ৰান্তত লৈ যোৱাৰ কথা স্বীকাৰ কৰে। অসমীয়া ভাষাতে কথা কোৱা দলটোক পত্নীগৰাকীয়ে বাৰম্বাৰ স্বামীক নিনিবৰ বাবে কাটৰ অনুৰোধ জনোৱাত দলটোৱে সুস্থ শৰীৰে ঘূৰাই দিয়াৰ আশ্বাস দি ঘটনা সম্পৰ্কত অৱগত নকৰিবলৈ অনুৰোধ জনাই ঘৰৰ মোবাইল ফোনসমূহ লৈ যায়। সেই সময়ত বাংলোত কৰ্মচাৰী আৰু কণমানি পুত্ৰ আছিল। দলটোৱে পৰিচালকগৰাকীক খোজেৰে বাগিচাৰ মাজেৰে লৈ যায়। পুৱা পত্নীগৰাকীয়ে বৰহাট আৰক্ষী থানাত জনোৱাৰ পাছতেই সমগ্ৰ ঘটনাটো পোহৰলৈ আহে। ঘটনাস্থলীত জিলা আৰক্ষী অধীক্ষক আৰু সেনাৰ এটা দল উপস্থিত হৈ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। কালি 7:35 কলিংবেল মাৰিলে, তাৰপিছত আমাৰ এখেত ওলাই গ'ল, চাৰিজন ল'ৰা আহিছে, তিনিজন মানে তেওঁলোকৰ কিবা মিলিটেৰী নিচিনা ড্ৰেছত আছে আৰু এজন নাই ড্ৰেছত। আহিলে বহিলে, বহিবলৈ দিলে, তাৰপিছতে ক'লে আমি আলফা স্বাধীন হয়, আপুনি এতিয়া আমাৰ লগত যাব লাগিব। তাৰপিছত মই তেতিয়া ক'লোঁ যে এই মানুহটো কেলৈ গৈছে ভাত তোমালোকে, নহয় বোলে আছে বোলে, মোৰ মোৰ মানুহটো মই ঘূৰাই দিবা নাই, দিম বোলে ঘূৰাই। তাৰপিছত আৰু মই সিহঁতক ভয় ধৰিছোঁ, গোটেইকেইটা মই এইটো নাতি নিচিনা হ'ব, মোৰ ভয় ধৰিছিলে, কৈছে চিন্তা নকৰিব আমি ঘূৰাই দিম। মই কৈছোঁ তেতিয়া মোৰ মানুহটো লাগে, মই এইটো আমাৰ কাৰো লগত কথা নাই, আজিলৈকে ইমান বাগান ঘূৰি আহিলোঁ, মানে আজিলৈকে আমাৰ কাৰো লগত কথা নাই, আমাৰ টকা পইচাও নাই, টকা পইচাও নাই, খালি কামে কৰে আমাৰ মানুহ তাৰপৰা গ'লগৈ বেলেগ। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট। পৰৱৰ্তী বাতৰি। শিৱসাগৰত বুধবাৰে সংঘটিত হ'ল চাঞ্চল্যকৰ ঘটনা। জাবৰৰ দমত উদ্ধাৰ এটি সদ্যজাত শিশু। নিউজ নাও ৰিপৰ্ট। শিৱসাগৰত পুনৰ সংঘটিত হ'ল এক জঘন্য কাণ্ড। বুধবাৰে পুৱাই নগৰৰ এটি ৰদত উদ্ধাৰ হয় এটি সদ্যজাত কন্যা শিশুৰ মৃতদেহ। ঘটনাৰ বিৱৰণী মতে এটা কুকুৰে কামুৰি আনি শিশুটোৰ মৃতদেহ নগৰৰ বিশাল মাৰ্কেটৰ সন্মুখলৈ লৈ আহে। সেই সময়ত তাত উপস্থিত থকা ৰাইজৰ দৃষ্টি পৰাত কুকুৰটো খেদি পঠিয়াই উক্ত শিশুটো কন্যা সন্তান হোৱাৰ বাবে নাইবা অবৈধ মাতৃত্বৰ বুজাবহন অথবা সামাজিক ভয়ত নৱজাতকক অতি নিৰ্দয়ভাৱে আৱৰ্জনাৰ দমত পেলাই থৈ যায়।
পাছত পথৰ কুকুৰে আৱৰ্জনাৰ দমৰ পৰা কামুৰি আনিছিল। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো আঁতৰাই নিয়ে। সভ্য জগতত বাস কৰি এচাম লোক কিমান তললৈ নামিব পাৰে এই ঘটনাই তাৰে উদাহৰণ দাঙি ধৰিছে। পৰৱৰ্তী বাতৰি, ৰক্তদান মহানদান এই বাক্যশাৰী শিৰভূত কৰি এটোপাল ৰক্ত জীৱন স্বেচ্ছাসেৱী সংগঠনে আয়োজন কৰিলে ৰক্তদান শিবিৰ। নিউজ নাওৰ এক ৰিপৰ্ট। যোৰহাটৰ এটি স্বেচ্ছাসেৱী অনুষ্ঠান এটোপাল ৰক্ত জীৱন নামৰ অনুষ্ঠানটোৱে 21 নৱেম্বৰ বুধবাৰে আয়োজন কৰিলে এক ৰক্তদান শিবিৰ। 2014 চনতে ছ'চিয়েল মিডিয়াৰ দ্বাৰা গঠন হোৱা উক্ত ৰক্তদান গ্ৰুপটোৱে বিগত সময়ত জনসাধাৰণক ৰক্তদান কৰি সহায়ৰ হাত আগবঢ়াই আহিছে। 14 নৱেম্বৰ বুধবাৰে বিগ বজাৰৰ কৰ্মচাৰীৰ সহযোগত আয়োজন কৰা ৰক্তদান শিবিৰটোৰ শুভাৰম্ভণি কৰে মহাময়ী অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী আৰু সংগীত শিল্পী জয়ন্ত নাথে। উক্ত শিবিৰত প্ৰায় 100+ ৰক্তদাতাই ৰক্তদান কৰি অনুষ্ঠানটো সাফল্যমণ্ডিত কৰে। অনাগত দিনত সমাজলৈ এনেদৰে সেৱা আগবঢ়াব বুলি মত প্ৰকাশ কৰে উদ্যোক্তাসকলে। ছ'চিয়েল মিডিয়াৰ এইটোৱে হৈছে একমাত্ৰ ৰক্তদান গ্ৰুপ। আমি 2014 চনৰ 7 জুলাইত এই গ্ৰুপটো খুলিছিলোঁ। ক্ৰমান্বয়ে এতিয়া আমাৰ প্ৰায় এই গ্ৰুপত 90,000 সদস্য হৈছে। প্ৰায় আমি 4,000ৰ ওপৰত অধিক ৰোগীক ৰক্তদান কৰিবলৈ সক্ষম হৈছোঁ। প্ৰতি বছৰৰ দৰে এইবছৰো বিগ বজাৰত আজি ৰক্তদান শিবিৰটো অনুষ্ঠিত কৰা হৈছে। আগন্তুক আৰু আমি সহায় কৰিবলৈ চেষ্টা কৰিম। ইয়াত কমেও 35-40 জনৰ ওপৰত হ'ব। আজি আমাৰ ইয়াতে এই অনুষ্ঠানটো উদ্বোধন কৰে মহাময় অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী, সংগীত শিল্পী জয়ন্ত নাথ, বিতুৰাজ ভৰালী আৰু ইয়াৰ কৰ্মকৰ্তাসকলকো এনচিঅ প্ৰীতম ৰুমিপাল, ঠিক এনেকৈ বহুতখিনি এনচিনে আমাৰ সহায় সহযোগ আগবঢ়াইছে। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ 24/7 যোৰহাট। পাহাৰীয়া ৰাজ্য মেঘালয়ৰ ৰাজধানী শ্বিলঙত এতিয়া বিৰাজ কৰিছে প্ৰাকৃতিক মনোৰম শোভাৰে। কেউদিক ৰমৰমাই আছে এতিয়া গোলাপী আৱৰণেৰে। কি ডেকা, কি বুঢ়া, কি শিশু, সকলোৱে এতিয়া হৈ পৰিছে আনন্দত আত্মহাৰা। এতিয়া উপভোগ কৰিছোঁ আহক সেই নৈসৰ্গিক মন বোলোৱা দৃশ্যসমূহ। বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 22 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 16 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ ফৰকাল হৈ থাকিব। নিউজ নাও বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।